নমস্কাৰ, আশা কৰোঁ কেনেকুৱা আছে, ভালে আছে আপোনালোকে। তো আপোনালোকৰ কাৰণে এটা লৈ আহিছোঁ ডাঙৰ এটা ভিডিঅ', এনেকুৱা বহুত এটা আপডেট আৰু নতুন আৰু এডিটিং শিকিবৰ কাৰণে এনেকুৱা নতুন এটা এপছ আহিছে। তো নিশ্চয় কিছুমান মানুহে থাম্বনেইল চাই ক্লিক কৰিছে, এনেকুৱা থাম্বনেইলত যেনেকুৱা থাম্বনেইল বনাইছোঁ তেনেকুৱাই এটা এডিটিং হয়, এনেকুৱা এডিটিং নতুন এটা এপছ আহিছে, সেইটো আমি দেখাবলৈ যথেষ্ট চেষ্টা কৰিছোঁ। এইটো আমাৰ চেনেলত যদি নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰোঁতে পাহৰি নাযাব, এতিয়াই বেল বটনখন অন কৰি দিয়ক আৰু মনত আনন্দ ভালকৈ লওক। আৰু যদি ইউটিউবাৰ হৈছে তেনেহ'লে তো এনেকুৱা ভাল ভাল আমাৰ নতুন নতুন টিপছখন পাই যাব, আৰু লগতে বহুত ধুনীয়া ধুনীয়া আমাৰ ব্লগ আহি থাকিব, আৰু এনেকুৱা ধুনীয়া ধুনীয়া ব্লগ আহি থাকিব। তো আপোনালোকৰ মন জয় কৰিবৰ কাৰণে আমি ভাল ভাল ধুনীয়া ধুনীয়া বস্তু আমি দেখাবৰ কাৰণে গৈ আছোঁ লাহে লাহেকৈ। তো আমি এনেকুৱা তৈৰি হৈ আছোঁ, বহুত জেগাত যাব লাগে আৰু কিবা কি দেখাব লাগে, এনেকুৱা আপোনালোকৰ মাজত লৈ আহিম সদায় গোটেই দিন, আৰু এনেকুৱা আমি লৈ আহিম আৰু ধুনীয়া ধুনীয়াকৈ ভিডিঅ' আপলোড দিয়াৰ মানে এনেকুৱা চেষ্টা কৰিম আমি। তো হয় তো নতুন আহিছে তো সেইটো মানুহে বুজি পোৱা নাই এতিয়ালৈকে আমি যে ইমান কষ্ট কৰি কিনে ভিডিঅ' বনাওঁ। তো ছাবস্ক্ৰাইব কৰোঁতে নাপাহৰিব, এতিয়াই ছাবস্ক্ৰাইবখন কৰি দিব। আৰু আমাৰ এইটো হ'ল এটা কি YT মানে YT ষ্টৰিয়ত এনেকুৱা এটা আপডেট আহিছে। আপডেট হ'ল কি সেইটো এনেকুৱা YT ছেটিঙত মানে আমাৰ মোৰ চেনেলত দেখাইছে যে এটা ইউটিউব ক্ৰিয়েটাৰ এনেকুৱা ইউটিউব ক্ৰিয়েটাৰ বুলি এনেকুৱা এটা এপছ আহিছে। সেইটোত মানে এনেকুৱা ভিডিঅ'খন এডিটিং কৰিব পাৰিব আৰু শ্বৰ্ট ভিডিঅ', লং ভিডিঅ', এনেকুৱা বহুত ধৰণৰ এডিটিং কৰিব পাৰিব। যেনেকুৱা ধৰক এটা কাইন মাষ্টাৰৰ নিচিনা এনেকুৱা ভিডিঅ' এডিটিং কৰিব পাৰিব। তাতে পাৱাৰ ডাইৰেক্টৰ আছে, তাৰপিছত আছে আৰু বহুত আৰু এনেকুৱা বহুত ধৰণৰ এপছ আছে। তো তেনেকুৱা মানে সেইটোত মানে ইউটিউব ক্ৰিয়েটাৰ সেইটো ভিডিঅ'ত এনেকুৱা ভালকৈ ভিডিঅ' এডিটিং কৰিব পাৰিব। এডিটিঙত ইমান ফিচাৰ্ছ হয় সেইটো মই চাই কিনে চাইছোঁ। আৰু যদি চেনেল তোমালোকৰ মনিটাইজেশ্যন হৈছে তেনেহ'লে এইটো ই কৰিব লগিন কৰিব পাৰিব, আৰু চেনেলখন যদি মনিটাইজেশ্যন নহয় তেনেহ'লে কৰিব নোৱাৰিব। এনেকুৱা চেনেলখন মনিটাইজেশ্যন হ'লে সেইটো ইউটিউব ক্ৰিয়েটাৰ সেইটো ভিডিঅ' এপছখন ডাউনলোড কৰিব পাৰিব। আৰু যথে কৈ আছে মই বুলি মিছা কথা নকওঁ, মই এইটো সঁচা কথা কৈ আছোঁ। ইউটিউব মনিটাইজেশ্যন হ'লে তেনেহ'লে ইউটিউব ক্ৰিয়েটাৰ সেইটো এপছখন ডাউনলোড কৰিব পাৰিব, আৰু ইউটিউব ক্ৰিয়েটাৰ নকৰিব পাৰিব মনিটাইজেশ্যন নহ'লে, আৰু চেনেলখন ছাবস্ক্ৰাইব কম হ'লে তো সেইটো এপছখন ডাউনলোড কেতিয়াও কৰিব নোৱাৰিব। প্লে ষ্ট'ৰত এনেকুৱা প্ৰব্লেম দেখাব, সেইটো ইউটিউব ক্ৰিয়েটাৰ এনেকুৱা প্ৰব্লেম দেখাব তো ধৰিবই নোৱাৰিব এইটো কি হ'লে। এইটো এপছখন এনেকুৱা দেখা গৈ আছে ব্ৰেন বুলি লাগিছে, এইটো একচুৱেলি কি ব্ৰেন হোৱা নাই এনেকুৱা যে এইটো এতিয়ালৈকে ব্ৰেন হোৱা নহয়। সেইটো আৰু ভাল ভাল ধুনীয়া ধুনীয়া বস্তু মানে এনেকুৱা আপডেটত মানে বহুত ধৰণৰ এডিটিঙত বহুত বস্তু দেখাব, আৰু এনেকুৱা বহুত ধুনীয়া কাইন মাষ্টাৰতকৈ বহুত বেছি ভাল হ'ব। আৰু আমাৰ এইটো মানে ভিডিঅ' যোনটো বনাই আছোঁ এইটো আমি সেইটো এপছৰ পৰাই কৰিম। আমি ইউটিউব ক্ৰিয়েটাৰ এপছৰ পৰাই মই এডিটিং কৰি কিনে আপোনালোকক দেখাম কেনেকুৱা ফিচাৰ্ছ আছে সেইটো ইউটিউব ক্ৰিয়েটাৰ। তো আমি বেছি দেৰি নকৰি কিনে আমি ভিডিঅ'খন লাহে লাহেকৈ স্ক্ৰীন ৰেকৰ্ডত আৰম্ভ কৰোঁ এনেকুৱা আশা কৰিছোঁ। তো আজি চাই থাকক, এনেকুৱা ভালকৈ চাই থাকক। আমি ইউটিউব ক্ৰিয়েটাৰ ভিডিঅ'খন এডিটিং কৰি আছোঁ, তো এইটো চাই থাকক কেনেকুৱা আমি এডিটিং কৰি আছোঁ। তো ভালকৈ চাব পাৰিব আৰু ভালকৈ বুজিব পাৰিব এনেকুৱা, তো স্কিপ নকৰাকৈ ভালকৈ চাব পাৰিব। স্কিপ কৰিলে সেইটো ধৰিব নোৱাৰিব ক'ৰ পৰা ডাউনলোড কৰিছে আৰু কেনেকুৱা ধৰণৰ মানে ই কৰিছে সেইটোতো ধৰিব নোৱাৰিব। তো আজি চাই থাকক লাহেকৈ আমি মোবাইল স্কিমত সেইটো আমি দি আছোঁ। এইটো আমাৰ হ'ল ইউটিউব ক্ৰিয়েটাৰ ষ্টৰিঅ', এইটো চাওঁ এনেকুৱা আমি তো এনেকুৱা ডাউনলোড কৰিম। আমি ইয়াত লিখা আছে ওপৰত এইটো এনেকুৱা কৰিব লাগে আৰু লগে লগে ক্ৰোমত লৈ যাব, ক্ৰোম বজাৰত মানে কিবা কি তাৰ পৰা ডাউনলোড কৰিব লাগে। প্লে
यूट्यूब क्रिएटर यू प्ले स्टोर पा और गूगल तो पा एनेम एप्स एने जूम कर ला लाक देखा यूट्यूब क्रिएटर एने एप्स आगो तो चाहिए एने तीनकुनिया एने बहुत भल है एने वीडियो इडिटिंग कारण बहुत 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 भल मैं एने यूज कर बहुत भल बहुत कैन मास्टर को बहुत रिजाल्ट बहुत भल पाई कारण ये इतना चाहसे भिउ मोर आसे और इतना डाउनलोड बी एने इनस्टल बी लिखा आने लगे तो आम यू पूरा सम्पन्न और इतना डिटेल्स लिखा आसे तो डिटेल्स देखा एने बहुत फीचार्स भल आसे तो आम यूट्यूब क्रिएटर यार डाउनलोड माने वीडियो खन एडिटिंग करी आसो आरो स्क्रीन रेकॉर्डत आमी भालके देखाय आसो एनेक बहुत धरणर भितरत बस्तु आसे आरो एनेक बहुत भाल लागे एतु एप्स खन आमी इमान धुनिया जे मय आगत भावन आसल आरो जदि तोमालोकर चेनेल मोनेटाइजेशन होइसे तेन हले एतु एप्स खन डाउनलोड करिवो पारिबो आरो भालके एडिटिंग करिवो पारिबो एडिटिंग करुन तो बहुत इजी होय आरो बहुत खनकाले होय जाय आरो इमान खमय ना लागे आरो बहुत कय भाल भाल वस्तु आसे ते भितरत आसे तो एने को आमी जूम करिखिनि देखाइसु या तोमार केटामान एप्स लगिंग करा आसे कारण आमी देखाइसु इटु आमार दरकार होय एकेटा दरकार होय तो निश्चय आपनालोकर निश्चय एने को दरकार कारण है जो लगे तेनालीरपा स्क्रीनशट लिखने तार पास इतना केनेकवा फीचार्स एने बहुत भल भल बस्तु दी तो एने यूट्यूबे मानने एने नतुन एक्सट्रा एप्स लैसे यूट्यूब क्रिएटर यू तो बहुत भले निश्चय किसान यूट्यूबारे एक्टा पासे और बहुत यूट्यूबर एक्टालैक अं ना जीवन मनीटाइजेशन नोहवा सभीकर एक्टालैक अं ना गति के मैं बहुत बढ़िया है यह बस्तु तो एक्टा जो एप्स डाउनलोड करते पार प्ले स्टोर तार पिसत गूगलर पराओ करिबो पारिबो हेतु आमी केनका गूगलर परा डाउनलोड करिबो लागे हेतु आमी लय आहिम अति खनकाले भिडियो लय आहिम बुली एनका एटा आखा करिसु आरो यूट्यूब क्रिएटर एनका आमी गूगल क्रोम ब्राउजार होक जुन जिकुनो एटा ब्राउजार खुलिले हल खोलार लगे लगे एनका एप्स खन आहि जाबो आमी तेनका मय देखाबोर कारणे जथेष्ट चेष्टा करिसु